নমস্কাৰ। আজি ভিডিঅ'টিত আমি আগৰ খণ্ডৰ নিচিনাকে পাশ্চাত্যত নাৰীবাদৰ যিটো উৎপত্তি তাৰ বিষয়ে কিছু কথা আলোচনা কৰিম, আৰু লগতে বিশেষকৈ এই ভিডিঅ'টিত আমি এই পাশ্চাত্যৰ এখন কনভেনশ্যন যিটো হৈছিল, অতি গুৰুত্বপূৰ্ণ কনভেনশ্যন আছিলে এই সময়ৰ, চেনেকা ফলছ কনভেনশ্যন, এই কনভেনশ্যনৰ বিষয়ে আমি আজি কিছু কথা আলোচনা কৰিম। এই কনভেনশ্যন হৈছিলে 1848ত, একচুৱেলি ইয়াত টাইপিং মিষ্টেক এটা হৈ আছে, 1948, কিন্তু এইটো 1848 আছিলে। চ' লেট আছ বিগিন। চ' প্ৰথমে আমি যদি চাওঁ এই কনভেনশ্যনখন এদিনত বা হঠাৎ কেইগৰাকীমান নাৰীয়ে তেওঁলোকৰ ভিতৰত যিটো এটা এনলাইটমেণ্ট হ'ল সেইটো দেখি বা উৎপন্ন হৈ কৰা নাছিলে, ইয়াৰ এটা দীঘলীয়া হিষ্ট্ৰী আছে। বহুত বছৰ আগৰ পৰাহে এই কনভেনশ্যনৰ, মানে 1848ৰ ভালেকেইখন বছৰ আগৰ পৰা আমি দেখিছোঁ। বিশেষকৈ আমি যদি আগৰ ভিডিঅ'টোত যিটো আলোচনা কৰিছিলোঁ মেৰী ৱুলষ্টনক্ৰাফ্টৰ কথা হওক, বা আগৰ যিগৰাকী নাৰীবাদীসকল আছিলে তেওঁলোকৰ প্ৰচেষ্টা এটা কালমিনেশ্যন বুলি আমি ক'ব পাৰোঁ, বিশেষকৈ মাৰ্কিন যুক্তৰাষ্ট্ৰত। কিন্তু অকল মাৰ্কিন যুক্তৰাষ্ট্ৰ বুলিয়েই নহয়, বিশ্বৰ বিভিন্ন দেশত, ইউৰোপে হওক, আমেৰিকা বা ভাৰতবৰ্ষতো আমি দেখিবলৈ পাওঁ যে এই কনভেনশ্যনৰ যিটো ডিমাণ্ড আছিলে, যিবিলাক ৰেজলিউশ্যন লোৱা হৈছিলে, সেইটোৱে কিন্তু নাৰীবাদী আন্দোলনত যথেষ্ট প্ৰভাৱ পেলাইছে। চ' প্ৰথম আমি যদি চাওঁ বেকগ্ৰাউণ্ড, যদি আমি অলপ আলোচনা কৰি লওঁ যিটো হিষ্টৰিকেল বেকগ্ৰাউণ্ড আছিলে এই সময়ৰ, আমি দেখিবলৈ পাম যে এই চেনেকা ফলছৰ অধিৱেশনৰ ঐতিহাসিক পটভূমিলৈ যদি লক্ষ্য কৰিলোঁ, দেখা যায় যে আমেৰিকা যুক্তৰাষ্ট্ৰৰ কিছু সংখ্যক সচেতন মহিলাই সমাজে তেওঁলোকৰ ওপৰত আৰোপ কৰা বাধাসমূহৰ বিৰুদ্ধে একগোট হৈ থিয় দিছিলে। আৰু বিশেষকৈ এই কথা আমি ক'ব লাগিব, ইয়াত মই দিছোঁ স্ক্ৰীণত যদি দেখি চাওঁ, ষ্টাৰ্টিং ইন 1832, 1832 চনত এই সময়ছোৱাত বিশেষকৈ 1830 বা 20ৰ যিটো দশকত আমেৰিকাত চলি আছিলে দাসত্ব প্ৰথাৰ বিৰোধী কিছুমান আন্দোলন, মুভমেণ্ট চলি আছিলে ন, তাৰে এজন অন্যতম গুৰি ধৰোঁতা আছিলে জাৰ্নেলিষ্ট সাংবাদিক উইলিয়াম লেয়ৰ্ড গেৰিছন। আৰু এই গেৰিছন নামৰ সাংবাদিকজনে বিচাৰিছিলে যে এই যিটো দাসত্ব বিৰোধী প্ৰথা বা আন্দোলন, তাত মহিলাসকলে অংশগ্ৰহণ কৰাটো তেওঁ বিচাৰিছিলে। আৰু তেওঁ যিবিলাক এছ'চিয়েশ্যন খুলিছিলে তেওঁৰ তত্ত্বাৱধানত, তেওঁ কিন্তু তাত মহিলাসকলক সুবিধা দিছিলে, যদিও এই কথা কিন্তু বাকী সদস্যসকলে বিৰোধিতা কৰিছিলে। বাকী যিসকল পুৰুষ আছিলে এই এণ্টি শ্লেভাৰী এছ'চিয়েশ্যনত, তেওঁলোকে বিৰোধিতা কৰিছিলে। আৰু পিছলৈ আমি দেখিবলৈ পাওঁ যে এই সংগঠনৰ মাজত তেওঁলোকে ভাগ ভাগ হৈছিলে, আৰু মহিলাসকলে নিজাভাৱীয়াকৈ নিজৰ সংগঠন প্ৰচেষ্টা কৰি তেওঁলোকে চলাবলৈ চেষ্টা কৰিছিলে। চ' এই সময়তে আৰু কিছুমান মহিলা আমি ইয়াত কথা ক'ব লাগিব, প্ৰায় 30ৰ দশকত, 1830 চনৰ সময়ছোৱাত কিছু সংখ্যক মহিলা লিখক আৰু বক্তাই দাসত্ব বিৰোধী বিষয়টোৰ ওপৰত বিভিন্ন প্ৰবন্ধ গ্ৰন্থ আদি লিখি খ্যাতি অৰ্জন কৰিছিলে ন। তাৰে আমি অন্যতম নাম ল'ব লাগিব নাৰীবাদী চিন্তাবিদ ফ্ৰান্সিছ ৰাইট। ৰাইটে মহিলাৰ অধিকাৰ আৰু সামাজিক সংশোধন, মানে ছ'চিয়েল ৰিফৰ্মৰ বিষয়ে গ্ৰন্থ লিখি মহিলাসকলক উৎসাহিত কৰিছিলে। চ' তেনেদৰে আমি গ্ৰেম কাই চিষ্টাৰ্ছৰ কথা ক'ব লাগিব, যিসকলে 1830 চনৰ শেষৰ ফালে দাসত্ব বিৰোধী তেওঁলোকৰ মতামত ব্যক্ত কৰিছিল। আৰু তেওঁলোকে যিটো গেৰিছনত আমেৰিকাৰ দাসত্ব বিৰোধী সমাজত পুৰুষৰ মহিলাৰ উপস্থিতিত নিজৰ বক্তব্য দাঙি ধৰিছিলে। অৱশ্যে আমি যদিও দাসত্ব বিৰোধী কথা ইয়াত কৰা হৈছিলে এই সময়ত, কিন্তু এটা কথা লক্ষ্য কৰিব লাগিব যে মহিলাসকলে তেনেকৈ পাব্লিকেলি স্পীচ দিয়াটো বহুত ডাঙৰ কথা আছিলে এই সময়ৰ কাৰণে, কাৰণ মহিলাসকল এই সময়ছোৱাটো ঘৰতে আবদ্ধ হৈ আছিলে। মহিলাসকলক পাব্লিক যিটো গেডাৰিং, পাব্লিক স্পীচ বা পাব্লিক প্লেচত ভিজিবল হোৱাটো খুব কম দেখা যোৱা হৈছিলে এই সময়ছোৱাত। চ' সেইকাৰণে আমি এইখিনি মহিলাৰ কথা ইয়াত উল্লেখ কৰিব লাগিব। চ' তাৰপিছত আমি যদি ক'ব লাগিব আইনষ্টাইন ৰোছৰ কথা ন, তেওঁ বিশেষকৈ 1836 চনৰ মানৰ পৰাই মহিলাসকলৰ যিটো ভোটৰ অধিকাৰ বা বিভিন্ন ৰাজনৈতিক অধিকাৰৰ ওপৰত লেকচাৰ আৰম্ভ কৰিছিলে। বিশেষকৈ তেওঁ যিটো ছাবজেক্ট আছিলে ন, ছায়েন্স অফ গভৰ্ণমেণ্ট বুলি, তেওঁলোকে চৰকাৰৰ যিটো প্ৰথা তাৰ ওপৰত কিছু আৰোপ প্ৰত্যাৰোপ কৰিছিলে। আৰু আমি ইন 1840 এট দ্য আৰ্জিং অফ গেৰিছন এণ্ড ৱেলডেল উইলিয়ামছ ন, আৰু এই দুজন মানুহৰ প্ৰচেষ্টাত গেৰিছন আৰু ৱেণ্ডেল ফিলিপছৰ চাৰিগৰাকী মহিলা আৰু তেওঁলোকৰ হাজবেণ্ড লুচ্ৰিচিয়া কফিনমঠ, এলিজাবেথ কেডি ষ্টেণ্টন, তেওঁলোকে এই সময়ছোৱাত যিটো লণ্ডনত দাসত্ব বিৰোধী সন্মিলন হৈছিলে, এই সন্মিলনত তেওঁলোকে অংশগ্ৰহণ কৰিবলৈ লণ্ডনলৈ গৈছিল। কিন্তু ইণ্টাৰেষ্টিংলি এই সন্মিলনতো তেওঁলোকক বিৰোধিতা কৰা হৈছিলে, মানে মহিলা অংশগ্ৰহণ কৰিব দিয়া হোৱা নাছিলে। মহিলাসকলক এটা নিৰ্দিষ্ট গেলেৰীত স্থান দিয়া হৈছিলে, য'ত বহি তেওঁলোকে এই সন্মিলনখনৰ মানে যিটো প্ৰচিডিংছ সেইখিনি লক্ষ্য কৰিছিলে, বা তাতে তেওঁলোকে শুনিবহে পাৰিছিলে, কিন্তু নিজৰ মতামত দাঙি ধৰা সুবিধা তেওঁলোকক দিয়া নাছিলে। তাৰপিছত আমি যদি কওঁ বিশেষকৈ 1842 চনত থমাছ মেকক্লিণ্টন আৰু তেওঁৰ পত্নী মেৰিয়েন ৱেষ্টাৰ্ণ নিউয়ৰ্ক এণ্টি শ্লেভাৰী ছ'চাইটি প্ৰতিষ্ঠাপক সদস্য হৈ পৰিছিলে, আৰু এই অনুষ্ঠানৰ সংবিধান ৰচনা কৰাত গুৰুত্বপূৰ্ণ পদক্ষেপ লৈছিলে। তেনেকৈ 1840 চনত আমেৰিকাত মহিলাসকলৰ
জীৱনৰ ওপৰত প্ৰায় নিয়ন্ত্ৰণ নোহোৱা বুলি কোৱা হৈছিলে। মানে তেওঁলোকৰ হয়তো ঘৰত থাকিলে দেউতা আৰু বিবাহৰ পিছত হাজবেণ্ডৰ ওপৰত তেওঁলোকে নিৰ্দেশত তেওঁ জীৱন যাপন কৰিব লগা হৈছিলে। তাৰোপৰি সমাজৰ বিভিন্ন ক্ষেত্ৰত তেওঁলোক অংশগ্ৰহণ কৰা বঞ্চিত হৈছিলে, বিশেষকৈ সম্পত্তিৰ ক্ষেত্ৰত ন, ভোটাধিকাৰ ক্ষেত্ৰত, আৰু বিশেষকৈ বহুত ৰাজ্যসকলক দেখা গৈছিল যে আইনৰ দ্বাৰা তেওঁলোকক বঞ্চিত কৰোৱা হৈছিলে। চ' এই আৰু এটা কথা ইয়াত কোৱা হৈছে যে এগৰাকী মহিলা আৰু তেওঁৰ হাজবেণ্ড 1941 চনত তেওঁলোকে নাম কোৱা হৈছে মেছিচুচেটছ নামৰ চহৰত ছফিয়া ৰিপ্লে আৰু তেওঁৰ গিৰিয়েক জৰ্জ ৰিপ্লে ব্ৰুক ফাৰ্ম নামৰ এখন তেওঁলোকে ফাৰ্ম বা ফাৰ্ম এখন খুলিছিলে য'ত পুৰুষ আৰু মহিলাই দুয়োটাই সমান মজুৰি পাইছিলে। এই সময়ৰ কাৰণে সেইটো খুব এটা বিপ্লৱী পদক্ষেপ আছিলে, কাৰণ তেতিয়া আমি জানো যে মহিলাক পুৰুষৰ সমানে মজুৰি মানে যিটো ৱেজ সেইটো দিয়া হোৱা নাছিলে। তাৰপিছত আমি দুগৰাকী মহিলাৰ নাম ইয়াত বিশেষ উল্লেখ কৰিব লাগিব যিসকলে পিছলৈ গৈ ছেনেকা ফলছৰ যিটো কনভেনশ্যন সেইটো ৰূপ দিছিলে। এগৰাকী হ'ল এলিজাবেথ কেণ্ডি ষ্টেণ্টন। চ' তেওঁ 1841 চনত এলিজাবেথ কেণ্ডি ষ্টেণ্টনে ছেনেকা ফলছতে 100 মহিলাৰ সন্মুখত টেম্পাৰেঞ্চ মুভমেণ্টৰ ওপৰত ৰাজহুৱা বক্তৃতা দাঙি ধৰিছিলে। আৰু তেওঁ যিটো যিগৰাকী এগৰাকী বান্ধৱী আছিলে এই যিটো তেওঁ বক্তব্য দাঙি ধৰিছিল, তেওঁ লিখিছিল যে এই বক্তব্যৰ দ্বাৰা মানে দৰ্শকৰ একেবাৰে চকু পানী ওলাই গৈছিলে। আৰু তেওঁ উল্লেখ কৰিছিল এই মই মহিলাৰ অধিকাৰৰ ওপৰত দিয়া বক্তৃতাই হোমিঅ'পেথিক ঔষধৰ কাম কৰিছিলে, যিদৰে মই বহু ৰাজহুৱা কথোপকথনত দৰ্শকক অনুপ্ৰেৰিত কৰিবলৈ যত্ন কৰিছিলোঁ। মানে এটা মেডিচিনৰ দৰে তেওঁৰ বক্তব্য কিন্তু কাম কৰা বুলি তেওঁ উল্লেখ কৰিছিলে আৰু বহুত মহিলাক এই বক্তব্যৰ দ্বাৰা তেওঁ প্ৰভাৱিত কৰিবলৈ সফল হৈছিলে। তাৰ পিছলৈ গৈ তেওঁ ৱাশ্বিংটনত 1846 চনত লুচ্ৰিচিয়া মঠ আৰু পলিনা ৰাইট ডেভিছৰ নেতৃত্বত মহিলাৰ দৰে মহিলাৰ অধিকাৰৰ ওপৰত আন এখন ৰাজহুৱা সভা অনুষ্ঠিত কৰিছিল আৰু 1848 চনৰ আৰম্ভণিলৈ নাৰীবাদী সমৰ্থক সংস্কাৰধৰ্মী মহিলাসকলে এই ক্ষেত্ৰত সমৰ্থন আগবঢ়াইছিলে ন। তেনেকৈ আমি লুচি ষ্টনৰ নাম ক'ব লাগিব, বাওমেন ষ্টন, মেছাচুচেটছত তেওঁলোকে বিভিন্ন ধৰণৰ বক্তৃতা আৰু সভা আগবঢ়াইছিলে। চ' এনেধৰণে আৰু এটা কথা ইয়াত উল্লেখ কৰা হৈছে যে এই বিভিন্ন ধৰণৰ আন্দোলনৰ প্ৰচেষ্টাত 1848 চনত চৰকাৰীভাৱে কি হৈছিলে যিটো নিউয়ৰ্ক ষ্টেট এছেম্বলি আছিলে, যেনেকৈ আমাৰ ভাৰতৰ বিভিন্ন ৰাজ্য থাকে, মাৰ্কিন যুক্তৰাষ্ট্ৰ তেওঁলোকৰ 50খন ৰাজ্য আছে ন, তাৰ ভিতৰত নিউয়ৰ্ক এখন ৰাজ্য আছে। নিউয়ৰ্ক ৰাজ্যৰ যিটো বিধানসভা আছিলে বিধানসভাত নাৰী সম্পত্তি বিষয়ে মানে যিবিলাক মেৰিড ওমেন হয় তেওঁলোকৰ সম্পত্তিৰ অধিকাৰ দিয়া হৈছিলে ন, আৰু ইয়াৰ পৰা কি হৈছিলে মহিলাসকলে সম্পত্তিৰ অধিকাৰ পাবলৈ তেওঁলোকে যিটো ৰাস্তা আছিলে সেইটো মুকলি হৈছিলে। আৰু তাৰপিছতে বিভিন্ন ৰাজ্যৰ মেছাচুচেটছ হওক বা মানে ফিলাডেলফিয়া, চ' তেওঁলোকে মহিলাক কিছু সম্পত্তিৰ অধিকাৰ আগবঢ়াইছিলে। চ' এতিয়াৰ পৰা কি হয় মহিলা হাজবেণ্ডে যদি ঢুকাই যায় তেওঁ মৃত্যুৰ পিছতে মহিলাৰ নামত কিন্তু সম্পত্তি থকাটো অনিবাৰ্য হৈছিলে বা কোনো ক্ৰেডিটৰে এই সম্পত্তিৰ কাঢ়ি নিব পৰা নাছিলে। চ' এইখিনি আছিলে বেকগ্ৰাউণ্ড এটা ন, যে কি পটভূমিত এই ছেনেকা ফলছ কনভেনশ্যনখন পতা হৈছিলে বা অনুষ্ঠিত কৰা হৈছিলে। তাৰপিছত আমি আহিছোঁ 1848ৰ ছেনেকা ফলছ কনভেনশ্যনলৈ। চ' কিছু আইডিয়া আমি ইতিমধ্যে পালোঁ ন, যে মেইন মেইন মানুহ কোন আছিলে মহিলা কেইগৰাকীমান, লুচ্ৰিচিয়া মঠ আৰু বিশেষকৈ এলিজাবেথ কেণ্ডি ষ্টেণ্টন। আৰু এই কনভেনশ্যনৰ যদি আমি চাওঁ ন, আমি যদি চাওঁ যে উদ্দেশ্য কি আছিলে, চ' ইয়াত যদি আমি উল্লেখ কৰিছে কনভেনশ্যনৰ যিটো মূল টাইটেল নাম আছিলে এই ধৰণৰ যে দ্য এনাউন্সমেণ্ট বিগেন উইথ দিছ ৱৰ্ড ন, মানে কনভেনশ্যনক লৈ কিনে যিটো এডভাৰটাইজ কৰা হৈছিলে বিভিন্ন পেপাৰত এই ধৰণে দিয়া হৈছিলে যাতে ওমেন্স ৰাইট কনভেনশ্যন, এ কনভেনশ্যন টু ডিছকাছ দ্য ছ'চিয়েল, ইকনমিক এণ্ড ৰিলিজিয়াছ কণ্ডিশ্যন এণ্ড ৰাইটছ অফ ওমেন। তাৰমানে সেইটোৱে বুজা হ'ল যে ছেনেকা ফলছ অধিৱেশন অনুষ্ঠিত কৰা উদ্দেশ্য আছিল মহিলাৰ সামাজিক মৰ্যাদা, ৰাজনৈতিক, ধৰ্মীয় আদি সকলো দিশৰ বিষয়ে আলোচনা কৰা। চ' মহিলাসকলে যাতে ভোট অধিকাৰ লাভ কৰে এইটো অধিৱেশনৰ এটা প্ৰধান লক্ষ্য আছিলে। আনহাতে এই অধিৱেশনে সম্পত্তিৰ ওপৰত থকা আইনো সংশোধনৰ ওপৰত আলোচনা আগবঢ়াইছিলে। সেয়াই ইতিহাসবিদ আৰু দাৰ্শনিকসকলে উল্লেখ কৰিছে যে ছেনেকা ফলছ অধিৱেশনৰ নেতৃত্বই আমেৰিকাত নাৰীবাদৰ প্ৰথম প্ৰভাৱ আৰু মহিলা ভোটাধিকাৰ লাভৰ বাবে কৰা আন্দোলনক ওপৰত গুৰুত্ব প্ৰদান কৰিছিল ন। পিছলৈ গৈ অৱশ্যে 1920 চনতহে মহিলাসকলে মাৰ্কিন যুক্তৰাষ্ট্ৰত ভোটৰ অধিকাৰ পাইছিলে। চ' ইয়াত কোৱা হৈছে সেইকাৰণে যে ইটছ প্ৰপ'জ ৱাজ টু ডিছকাছ দ্য ছ'চিয়েল, চিভিল এণ্ড ৰিলিজিয়াছ কণ্ডিশ্যনছ এণ্ড ৰাইটছ অফ ওমেন। ইট অলছ' পুট টুগেডাৰ ইন অৰ্ডাৰ টু প্ৰম'ট ওমেন ছাফ্ৰেজ এণ্ড দ্য ৰিফৰ্ম অফ মাৰ্চিয়েল এণ্ড প্ৰপাৰ্টি ল'জ। চ' এই ধৰণে তেওঁলোকৰ বিভিন্ন অধিকাৰৰ ক্ষেত্ৰত ইয়াত আলোচনা কৰা হ'ব বুলি এনাউন্স কৰা হৈছিলে। চ' অধিৱেশনৰ আৰম্ভণিতে উদ্দেশ্য বাখ্যাত এলিজাবেথ কেণ্ডিষ্টনে কৈছিলে যে উই আৰ এছেম্বল টু প্ৰটেষ্ট এগেইনষ্ট এ ফৰ্ম অফ গভৰ্ণমেণ্ট
বিশেষকৈ তেওঁলোকে কিছুমান শব্দ আমি গুৰুত্ব দিব লাগিব। এগেইনষ্ট আ ফৰ্ম অফ গভৰ্ণমেণ্ট এক্সিষ্টিং উইদাউট দ্য কনচেণ্ট অফ দ্য গভৰ্ণমেণ্ট, মানে গভৰ্ণমেণ্ট বুলি ক'লে আমি কি বুজো, যে গভৰ্ণমেণ্টত কি থাকে, মানুহৰ সন্মতি থাকে, কিন্তু এইখন চৰকাৰৰ যিখন চৰকাৰত মহিলাসকলক যিটো উইকাৰ ছেক্স বুলি কোৱা হয় ন, তেওঁলোকক এনেকুৱা এটা পজিশ্যন দিছে য'ত কোনো ধৰণৰ সন্মতি এখন চৰকাৰৰ নাই, কাৰণ তেওঁলোকে ভোটৰ দিয়া নাই, ভোটৰ অধিকাৰে নাই। টু ডিক্লেয়াৰ আৱাৰ ৰাইট টু বি ফ্ৰী এজ মেন ইজ ফ্ৰী, বি ৰিপ্ৰেজেণ্টেড ইন দ্য গভৰ্ণমেণ্ট উইচ উই আৰ টেক্স টু ছাপৰ্ট, টু হেভ ছাচ ডিছগ্ৰেচফুল লজ এজ গিভ মেন দ্য পাৱাৰ টু চেষ্টাইজ এণ্ড ইমপ্ৰিজন হিজ ৱাইফ, টু টেক দ্য ৱেজেছ উইথ চি ইনহেৰিণ্টছ এণ্ড ইন কেছ অফ ছেপাৰেশ্যন দ্য চিলড্ৰেন অফ আৰ লাভ। মানে সেইটোৱে কোৱা হৈছে যে বিভিন্ন ধৰণৰ সমস্যা, যেনেকৈ পুৰুষক যিসকল অধিকাৰ দিয়া হৈছে এই একেধৰণৰ আইনগত অধিকাৰ মহিলাকো দিব লাগিব, আৰু লগতে পুৰুষক যিটো ইনইকুৱেল ৰাইটছ, মানে তেওঁলোকক বেছি অধিকাৰ দিয়া হৈছে, যিটো মহিলাক বন্দী নিচিনা এটা স্বৰূপ দিয়া হ'ল ন, সেইটো যাতে অতি সোনকালে বন্ধ কৰিব লাগিব। চ' এই ধৰণৰ উদ্দেশ্যক লৈ কিনে এই ছেনেকা ফল্চ কনভেনশ্যন কৰা হৈছিলে, আৰু এইটো ক'ত কৰা হৈছিলে, ছেনেকা ফল্চ নিউয়ৰ্কত হৈছিলে। ইট ইজ প্লেন ফৰ 2 ডেজ, দুদিনীয়া অধিৱেশন আছিল, জুলাই 19 আৰু 20, 1848। আৰু ইয়াত কিমান ছেচন আছিলে, ইট ৱাজ কম্প্ৰাইজিং অফ 6 ছেচন ইনক্লুডিং এ লেকচাৰ অন ল, মানে বিভিন্ন ধৰণৰ ইয়াত বিষয়বস্তু লোৱা হৈছিলে ন, আইনৰ কথা আছিলে, ল, হিউমাৰাচ ৰিপ্ৰেজেণ্টেশ্যন, মানে মহিলাসকলক কি ধৰণে তুলনা কৰা হয় ন, বিশেষকৈ যিটো লিটাৰেচাৰ হয় তাতো কৰা হয়, বা ছ'চিয়েল মিডিয়াত, বা এই সময়ৰ অৱশ্যে মাছ মিডিয়া, এণ্ড মাল্টিপুল ডিছকাশ্যন এবাউট দ্য ৰ'ল অফ ৱুমেন ইন ছ'চাইটি ন। চ' এই সময়ত এইটো খুব ডাঙৰ এটা প্ৰচেষ্টা বুলি বহুতে কোৱা হৈছে। কনভেনশ্যন ডিক্লেৰেশ্যন অফ ছেণ্টিমেণ্ট বিকেম দ্য ছিংগল মষ্ট ইম্পৰ্টেণ্ট, মানে কনভেনশ্যন পিছত যিটো ডিক্লেৰেশ্যন হাতত লোৱা হয়, যিটো ঘোষণা পত্ৰ লোৱা হয়, সেইটো কোৱা হয় যে ইট ইজ দ্য ছিংগল মষ্ট ইম্পৰ্টেণ্ট ফেক্টৰ ইন স্প্ৰেডিং দ্য নিউজ অফ ৱুমেনছ ৰাইট মুভমেণ্ট এৰাউণ্ড দ্য কাণ্ট্ৰি ইন 1848 এণ্ড ইন টু দ্য ফিউচাৰ ন। চ' এই ধৰণে লিখিছে যে এইটো বহুত ডাঙৰ এটা দস্তাবেজৰ কাম কৰিছিলে। কিন্তু চ' আমি যদি আৰু যদি সোমাই যাওঁ ন, এই যিটো ছিগনিফিকেঞ্চ বা ইয়াৰ যদি গুৰুত্ব যদি আমি চাওঁ, এই ইয়াত তোমালোকে যদি স্ক্ৰীণত দেখিছা, যিসকল ছিগনেটৰিজ, মানে যিসকলে তাতে ছাইন কৰিছিলে, 68 ৱুমেন মহিলা আছিলে আৰু 32 মেন আছিলে। তেওঁ 100 মানুহে অধিৱেশনত প্ৰায় 300 মহিলাসকলে বা পুৰুষসকলে অংশগ্ৰহণ কৰিছিলে, আৰু দুয়োটাই মিলি 68 ৱুমেন এণ্ড 32 মেন ইয়াত হস্তাক্ষৰ বা ছাইন কৰিছিলে। চ' ইয়াত যদি আমি চাওঁ, মানে যিবোৰ শব্দ ব্যৱহাৰ কৰা হৈছিলে খুবেই গুৰুত্বপূৰ্ণ শব্দ হয় ন, আৰু যিটো ইয়াত অনুপ্ৰেৰণা লোৱা হৈছিলে আমেৰিকান যিটো ইণ্ডিপেণ্ডেন্সৰ ডিক্লেৰেশ্যন আছিলে ন, 1776ত যিটো আমেৰিকান ইণ্ডিপেণ্ডেণ্ট ডিক্লেৰেশ্যন কৰা হৈছিলে, সকলো মানুহক হিউমেন বিং, মেন বুলি কোৱা হৈছিলে এইটো ডিক্লেৰেশ্যনত, যে সমান অধিকাৰ থাকিব, কিন্তু মহিলাসকলে ক'লে যে আমাৰ যিহেতু সমান অধিকাৰ নাই, সেইকাৰণে আমি বিশেষকৈ আছুতীয়াভাৱে বিচাৰিব লগা হৈছে ন, সেইকাৰণে এই শব্দটো আমি মন কৰিব লাগিব। ইয়াত লিখিছে, উই হোল্ড দিছ ট্ৰুথছ to be self-evident that all men and women are created equal, that they are endowed by their creator with certain inalienable rights. The history of mankind is a history of repeated injustices and absurdities on the part of men towards women, having in direct object the establishment of an absolute tyranny over her. He has withheld from her rights, which are given to the most ignorant and degraded men, both natives and foreigners, resolved that it is duty of women of this country to secure to themselves the secret right of their elective franchising. So ইয়াত সেইটোৱে কোৱা হৈছে যে আমি জানো যে সেইটো এটা সত্য কথা হয় যে ভগৱানে যিজনে আমাক ৰচয়িতা ন, আমাৰ ক্ৰিয়েটৰজনে সকলোকে সমানে তেওঁলোকে ক্ৰিয়েট কৰিছে, বনাইছে, আমাৰ কিছুমান অধিকাৰ আছে, ইনএলিবেল ৰাইট, যিটো আমি মানুহ হিচাপে আমি অধিকাৰখিনি পাবই লাগিব, দ্য হিষ্ট্ৰী অফ মেন কাইণ্ড। আৰু কিন্তু কি হৈছে, আমি যদি মানুহৰ ইতিহাস দেখো ন, দেখিছোঁ যে এচাম লোকে, বিশেষকৈ পুৰুষে, কিন্তু সদায় মহিলাসকলৰ এই অধিকাৰখিনি সাব্যস্ত কৰাত বাধাৰ সৃষ্টি কৰিছে, আৰু তেওঁলোকৰ বন্দিত্ব এটা জীৱন দিছে ন। চ' সেইকাৰণে পুৰুষে বহুত ধৰণৰ অধিকাৰ লাভ কৰে, পুৰুষ তেওঁ যাতে যেনেকুৱাই নহওক ন, লিটাৰেট ইলিটাৰেটে হওক, ফৰেনাৰ হওক, যি ধৰণৰ পুৰুষৰ কিন্তু যিমান অধিকাৰ আছে মহিলাৰ কিন্তু একেবাৰে নাই। চ' এই ক্ষেত্ৰত আমি আগবাঢ়ি ৰিজল্ভ এটা লৈছোঁ যে আমি নিজৰ অধিকাৰৰ কাৰণে সংঘৰ্ষ কৰিম, বা তেওঁলোকে সমাধান এটা বিচাৰিম বুলি তেওঁলোকে এই ধৰণৰ ৰিজলিউশ্যন হাতত লওঁ বুলি এইখন ঘোষণা কৰিছিলে। চ' ইয়াত আমি যদি চাওঁ, ইয়াৰ যদি আমি ছিগনিফিকেঞ্চৰ কথা কওঁ ন, ছেনেকা ফলছৰ যিটো সন্মিলনৰ গুৰুত্ব, সেইটো অপৰিসীম বুলি কোৱা হৈছে। ছেনেকা ফলছ অধিৱেশন অনুসৰণ কৰি আমেৰিকান যুক্তৰাষ্ট্ৰই প্ৰত্যেক বছৰে মহিলা অধিকাৰ, বিশেষকৈ ভোট অধিকাৰৰ ওপৰত বহু ৰাষ্ট্ৰীয় মহিলা অধিৱেশন অনুষ্ঠিত হৈ আহিছিলে। তাৰপিছত সেইটো আৰম্ভ হ'ল প্ৰায় 70 ইয়াৰ্ছ, আফটাৰ 70 ইয়াৰ্ছ কি হ'ল, 1920 চনত ন, বাই দ্য 19th এমেণ্ডমেণ্ট মহিলাসকলক ভোটৰ অধিকাৰ প্ৰদান কৰা হৈছিলে। এই
ঐতিহাসিক জয়ে মহিলাসকলৰ জীৱনলৈ চিৰদিনৰ বাবে পৰিৱৰ্তন আনে আৰু নতুন বিষয় যেনে লিংগ বিভাজন, কৰ্ম অধিকাৰ প্ৰৱজন প্ৰৱৰ্জন আদি বিষয়লৈ নাৰীবাদ এক প্ৰভাৱ সৃষ্টি হৈছিলে। তো বৰ্তমান এই অধিৱেশনৰ প্ৰধান উদ্দেশ্য হ'ল সকলো দিশ যেনে সামাজিক, অৰ্থনৈতিক আদি ক্ষেত্ৰত মহিলা আৰু ছোৱালীসকলক সুৰক্ষা প্ৰদান কৰা, পুৰুষৰ সমান অধিকাৰ প্ৰদান কৰা, বৈষম্য দূৰ কৰা বা নাৰীবাদী আদৰ্শ বিস্তাৰ আদি কৰা আদি। সো এইসকল আছিলে তেওঁলোকৰ কিছুমান উপলব্ধি বা আমি গুৰুত্ব বুলি ক'ব পাৰোঁ। কিন্তু ইয়াত আৰু এটা কথা আমি আলোচনা কৰিব লাগিব, সেইটো হ'ল যিটো ডিক্লেৰেশ্যন কৰা হৈছিলে ন, দ্য ডিক্লেৰেশ্যন অফ চেণ্টিমেণ্ট বুলি কোৱা হয়, অনুভূতিৰ ঘোষণা পত্ৰ। সো এই অনুভূতিৰ ঘোষণা পত্ৰ একো নহয়, তাৰ তেওঁলোকে প্ৰথমে উল্লেখ কৰিছিল যে কি ধৰণৰ অত্যাচাৰ কৰা হয় মহিলাৰ ওপৰত। প্ৰায় 19টা দফা তেওঁলোকে প্ৰস্তুত কৰিছিলে এই সন্মিলনৰ মূল যিগৰাকী মহিলাসকল আছিলে। তো তেওঁলোকে কৈছিল যে এইসমূহৰ পৰা আমি দেখিবলৈ পাওঁ যে মহিলাসকলৰ স্থান সমাজত কিমান তলত আছে। তাৰপিছত আমি কি ল'ব লাগিব, কিছুমান ৰিজলিউশ্যন, কিছুমান ঘোষণা তেওঁলোকে জাৰি কৰিছিলে। চ' আমি যদি চামাৰাইজ কৰোঁ গোটেইখিনি, ইয়াত কোৱা হৈছে ৰিলায়েড অন 15 ফেক্টছ দেট প্ৰুভ দ্য হিষ্ট্ৰী অফ মেন কাইণ্ড ইজ এ ৰিপিটেড ইঞ্জুৰিজ এণ্ড আবচাৰশ্যন অন দ্য পাৰ্ট অফ মেন টুৱাৰ্ডছ ৱুমেন। তেওঁলোকে বিভিন্ন ধৰণৰ যুক্তি আগবঢ়াইছিলে, 15 দফা যুক্তি আগবঢ়াইছিলে ন, যে কি ধৰণে মহিলাসকলক সদায় নিষ্পত্তি কৰা হৈছিলে ন, এক্সপ্লয়েট কৰা হৈছিলে। তাৰপিছত দে পাছ 12 ৰিজলিউশ্যন আৰ্গিং ডেট মেন ওমেন ইজ ইকুৱেল টু মেন। তাৰপিছত তেওঁলোকে প্ৰায় 12 ৰিজলিউশ্যন পাছ কৰা হৈছিলে। চ' তাত কি কোৱা হৈছিলে যে চেনেগা ফলছ অধিৱেশনৰ প্ৰধান ঘোষণা পত্ৰ আছিল অনুভূতিৰ ঘোষণা পত্ৰ। চ' এই ঘোষণা পত্ৰখনে মহিলাসকলৰ ভোটাধিকাৰ, শিক্ষাৰ অধিকাৰ, সম্পত্তিৰ অধিকাৰ, বৃত্তিৰ অধিকাৰ আদিৰ ওপৰত গুৰুত্ব দিছিলে। ঘোষণা পত্ৰ প্ৰস্তুত কৰাত প্ৰধান ভূমিকা গ্ৰহণ কৰিছিলে এলিজাবেথ কেডি ষ্টেণ্টন আৰু লুট্ৰিচিয়া কফিন মঠ। এলিজাবেথ কেডি ষ্টেণ্টন আৰু অধিৱেশনত উপস্থিত 300 দৰ্শকৰ ভিতৰত 68গৰাকী মহিলা আৰু 32জন পুৰুষে ঘোষণা পত্ৰ হস্তাক্ষৰ প্ৰদান কৰিছিলে। এলিজাবেথ কেডি ষ্টেণ্টন আমেৰিকাৰ স্বাধীনতা ঘোষণা পত্ৰ আৰ্হিত অনুভূতিৰ ঘোষণা পত্ৰ প্ৰস্তুত কৰিছিলে আৰু আমেৰিকাৰ স্বাধীনতা ঘোষণা পত্ৰৰ দ্বাৰা অনুপ্ৰেৰিত হৈ মহিলা পুৰুষৰ সমানে ৰাজনীতি অংশগ্ৰহণ, ভোটদান, পৰিয়ালত পুৰুষৰ সমান স্থান, শিক্ষা, বৃত্তি, ধৰ্ম আদি আৰু নৈতিকতা আদি বিষয়সমূহত অধিকাৰ প্ৰদানৰ ওপৰত গুৰুত্ব দিছিলে। অধিৱেশনত অংশগ্ৰহণ কৰা নাৰীবাদী চিন্তাবিদ ফ্ৰেডৰিক ডগলাছ, আৰু এই ফ্ৰেডৰিক ডগলাছ বিষয়ে আৰু এটা কথা ক'ব লাগিব যে তেওঁ আছিলে এই অধিৱেশনৰ একমাত্ৰ ব্লেক মানে কৃষাংগ পাৰ্টিচিপেণ্ট, কাৰণ বাকী সকলো তাত হোৱাইট মহিলা আছিলে ন, তেওঁ এগৰাকী ব্লেক পুৰুষ আছিলে। ফ্ৰেডৰিক ডগলাছৰ এই সময়ত তেওঁ এখন যিহেতু এণ্টি স্লেভাৰী যিটো মুভমেণ্ট চলি আছিলে ন, চ' তেওঁ এখন তেওঁ যে নিউজ পেপাৰ ওলাইছিলে যাৰ নাম আছিলে নৰ্থ ইষ্টাৰ নামৰ বাতৰি কাকত অনুভূতিৰ ঘোষণা পত্ৰ সমৰ্থন কৰি কৈছিল, ঘোষণা পত্ৰখনে মহিলাক পৌৰ, সামাজিক, ৰাজনৈতিক, ধৰ্মীয় অধিকাৰ প্ৰদানৰ ক্ষেত্ৰত বৃহৎ আন্দোলন হিচাপে সহায় কৰিব। চ' অনুভূতিৰ ঘোষণা পত্ৰৰ উল্লেখ আছিল যে জন্মগতভাৱে পুৰুষ মহিলা একে অধিকাৰ লৈ জন্মগ্ৰহণ কৰে, এয়া মহিলা পুৰুষৰ সমানে অধিকাৰ পাব লাগে। কিন্তু মহিলাসকলে যদিও সমাজৰ এটা অংশ, তথাপি মহিলাসকলক পুৰুষতান্ত্ৰিক সমাজ আৰু চৰকাৰৰ দ্বাৰা শোষিত, বঞ্চিত হৈ আহিছে। যেনে মহিলাসকলে ভোটৰ অধিকাৰ, ৰাজনৈতিক কাৰ্যকলাপত অংশগ্ৰহণ, বিবাহৰ পিছত সম্পত্তিৰ অধিকাৰৰ পৰা বঞ্চিত কৰা, বিবাহ বিচ্ছেদ, আইনৰ ক্ষেত্ৰত অসমতা আৰু শিক্ষা আৰু চাকৰিৰ ক্ষেত্ৰত ন ইনিকুৱালিটি। চ' ঘোষণা পত্ৰ উল্লেখ আছে যে আমেৰিকা যুক্তৰাষ্ট্ৰৰ মহিলাসকলে পুৰুষ নাগৰিকৰ দৰে সমান একে অধিকাৰ আৰু সুবিধা লাভ কৰিব আৰু সমাজত সু উচ্চ স্থান লাভ কৰিব। ঘোষণা পত্ৰখনত আৰু সুবিধা প্ৰধানকৈ 12টা নিৰ্ধাৰিত বিষয় অন্তৰ্ভুক্ত কৰা হৈছিলে। এই ঘোষণা পত্ৰখন এলিজাবেথ কোভিড ষ্টেডনে 19 জুলাইত চেনেকা ফলছ অধিৱেশনত পাঠ কৰিছিল আৰু তাৰ লগতে মহিলা অধিকাৰৰ জড়িত 12টা নিৰ্ধাৰিত বিষয় যিটো ৰিজলিউশ্যন বুলি কোৱা হৈছে ইয়াত, সেইটো ডিক্লেৰেশ্যন অফ চেণ্টিমেণ্ট নামেৰে তেওঁলোকে গ্ৰহণ কৰিছিলে এই অধিৱেশনত। অধিৱেশনৰ প্ৰথম দিনটোত প্ৰধানকৈ মহিলাসকলক অংশগ্ৰহণৰ সুবিধা দিয়া হৈছিলে, যদিও বহুত পুৰুষ অংশগ্ৰহণকাৰী উপস্থিত আছিলে, কিন্তু এই অধিৱেশনৰ প্ৰথম দিনখন মহিলাৰ কাৰণে ধাৰ্য কৰা হৈছিলে। এলিজাবেথ কেডি ষ্টেণ্টনে ডিক্লেৰেশ্যন অফ চেণ্টিমেণ্টৰ ব্যাখ্যা দাঙি ধৰিছিল আৰু মহিলাসকলে আলোচনা কৰি নিৰ্ধাৰিত বিষয় সলনি কৰাৰ প্ৰস্তাৱ দিছিলে। অধিৱেশনৰ দ্বিতীয় দিনটোত পুৰুষ মহিলা উভয়ে অংশগ্ৰহণ কৰিছিলে। দিনটো আলোচনা চক্ৰত লুচিচিয়া মঠ আৰু তেওঁৰ গিৰিয়েক জেমছ মঠ অংশগ্ৰহণ কৰিছিলে। ষ্টেণ্টনে দ্বিতীয় দিনেও অনুভূতি ঘোষণা পত্ৰ পাঠ কৰিছিল আৰু চূড়ান্ত খচৰাত হস্তাক্ষৰ প্ৰদান কৰিছিলে। অধিৱেশনত উপস্থিত দৰ্শকৰ কেৱল 100জন দৰ্শকে 68 মহিলা 32 মানে মেল স্বাক্ষৰ প্ৰদান কৰিছিলে। ঘোষণা পত্ৰত উল্লেখিত মহিলা ভোটৰ
টীকা বিষয়টো বিতৰ্কৰ বিষয় হৈ পৰিছিলে না, সেইটো খুব গুৰুত্বপূৰ্ণ। কিন্তু বহুত মহিলাই সেইটো উত্থাপন কৰিবলৈ সাহস কৰা নাছিলে, মানে যিটো ভোটৰ অধিকাৰ ন, সেই কাৰণটো বহুত আছে ইয়াত, আমি নেক্সট শ্লাইডতো কথাটো আলোচনা কৰিম। চ' এই অধিৱেশনৰ যিটো প্ৰাসংগিকতা যদি আমি চাওঁ ন, চ' তাৰপিছত কি হ'ল, কাৰণ সেইটো ইম্পৰ্টেণ্ট হয়, অধিৱেশন হৈ গ'ল, তেওঁলোকে কিছুমান ৰিজলিউশ্যন হাতত ল'লে, কিন্তু তাৰপিছত মহিলাসকলৰ জীৱনত কিবা পৰিৱৰ্তন আহিছিলে নে, বা অন্যান্য যিসকল মানুহ সমাজৰ বিভিন্ন শ্ৰেণী এই অধিৱেশনত কি ধৰণে তেওঁলোকে ইয়াক গ্ৰহণ কৰিছিলে, আমি দেখিবলৈ পাম যে আচৰিতভাৱে, যদি আজিৰ সময়ত আচৰিত আমাক আমি অনুভৱ কৰোঁ, কিন্তু এই সময়ৰ কাৰণে কোনো আচৰিত কথা নাছিলে ন, এই মহিলাসকলক কিন্তু ভাল দৃষ্টিৰে চোৱা হোৱা নাছিলে। কাৰণ আমি জানো এই সময়ত মহিলাসকলক ভোটৰ অধিকাৰ দিয়া বা তেওঁলোকে ৰাজনীতিত অংশগ্ৰহণ কৰিবলৈ সুবিধা দিয়াটো বহুত ডাঙৰ কথা আছিলে। পুৰুষসকলে ভয় খাইছিলে বা তুলনা কৰিছিলে মহিলাসকলক যে এতিয়া আমি মহিলাৰ অধীনত থাকিব লাগিব, মহিলা যদি ৰাষ্ট্ৰপতি হয়, প্ৰধানমন্ত্ৰী হয়, মন্ত্ৰী হয় কি হ'ব। চ' এই ধৰণৰ কথা এতিয়াও আমাৰ তেনেকুৱা দৃষ্টিভংগী বহুত মানুহৰ থাকে ন, যে মহিলাক যদি সকলো অধিকাৰ দি দিয়া হয় ন, ঘৰৰ কাম কোনে কৰিব। চ' এই ধৰণৰ কথা আজিৰ পৰা প্ৰায় 150 বছৰ আগতে বহুত বেছি আছিলে। চ' সেইকাৰণে তাত বহুত মানুহে তেওঁলোকৰ যিসকলে হস্তাক্ষৰ কৰিছিলে তেওঁলোকৰ পৰা আঁতৰি গৈছিলে, আৰু কিছু সংখ্যক মহিলাটো হস্তাক্ষৰ তেওঁলোকে ঘূৰাই ল'ব লগা হৈছিলে ন, যে আমি মানে এই নাকচ কৰিব লগা হৈছিলে, ইমানে তেওঁলোকে ছ'চিয়েলি মানে আউটকাষ্ট কৰি দিয়া হৈছিলে। চ' এনেকুৱা ধৰণৰ সমাজৰ এই সময়ৰ যিটো ছ'চিয়েল আউটকাম আছিলে, কাৰণ আমি আজিও জানো ন, কিছুমান বিষয়ে আমি এতিয়া মুক্তভাৱে আলোচনা কৰিবলৈ বহুত মানুহে সাহস নকৰে। আজি কিছু বছৰ আগলৈকে আমি মেষ্ট্ৰুৱেশ্যন ন, যিটো মাহেকীয়া হয়, তাৰ বিষয়ে বহুত ছোৱালীয়ে মুক্তভাৱে ক'বলৈ সাহস কৰা নাছিলে। একেধৰণে যিটো সমলিংগী কথা ন, যিটো লেছবিয়ান LGBTQ বুলি কওঁ ন, মানুহৰ ছেক্সুৱেল অৰিয়েণ্টেশ্যন বিষয়ে এতিয়াও বহুত মানুহে মুকলিকৈ কথা ক'ব নোৱাৰে। আৰু যিসকলে কয় বা তেনেকুৱা ধৰণৰ যদি অধিৱেশন ক'ৰবাত পতা হয় ন, আৰু কোনোবাই যদি তাত অংশগ্ৰহণ কৰে, মানুহে এটা সেই দৃষ্টিৰে তেওঁলোকক চোৱা হয় ন। চ' এই ধৰণৰ কথা আগৰ দিনত বহুত বেছি আছিলে, এতিয়া হয়তো শিক্ষাৰ প্ৰভাৱত কিছু কমি গৈছে, যদিও একেবাৰে নাইকিয়া হোৱা নাই, কিন্তু চেনেকা ফলছৰ পিছতে আমি দেখিবলৈ পাইছোঁ যে মানুহে এই দৃষ্টিৰে চাইছিলে, বিশেষকৈ মিডিয়া, যিটো এই সময়ৰ মিডিয়া আছিল ন, যিটো মাছ মিডিয়া, নিউজ পেপাৰ, জাৰ্নেলসকল বা তেওঁ যিটো এইটো সময়ৰ লিটাৰেচাৰ ৱৰ্কছ ন, তেওঁলোকে কিন্তু বিশেষ ইয়াত গুৰুত্ব দিয়া নাছিলে। কিন্তু আমি আৰু এটা কথা ক'ব লাগিব, বহুত সাহসী মহিলাই কিন্তু মানি লোৱা নাছিলে ন, তেওঁলোক আগবাঢ়ি গৈছিলে। আৰু তাৰপিছতো বহুত অধিৱেশন হ'ল, আৰু বিভিন্ন স্থানত, বিশ্বৰ বিভিন্ন দেশত মহিলা আন্দোলন বা নাৰীবাদী আন্দোলনে গঢ় লৈ উঠিছিলে। আমি ক'ব লাগিব 1851ত চুচেন বি এণ্টনী মেট কেডি ষ্টেণ্টন উইথ হুম চি ফৰ্ম এ লাইফ লং পলিটিকেল পাৰ্টনাৰশ্বিপ ন, আৰু তেওঁলোকে দেশৰ বিভিন্ন স্থানত তেওঁলোকে ট্ৰেভেল কৰি নিজৰ কথাখিনি মানুহক বুজাইছিলে। তো আৰু কিছুমান মহিলাৰ নাম ইয়াত উল্লেখ কৰিছোঁ, বিশেষকৈ এলিজাবেথ কেডি ষ্টেণ্টনটো আমি গম পালোঁৱে ন, চেনেকা ফলছৰ লগত জড়িত। চুচেন বি এণ্টনীৰ কথা ক'ব লাগিব, তেওঁ আকৌ যিহেতু চেনেকা ফলছৰ পিছতো মহিলাসকলক ভোটৰ অধিকাৰ দিয়া হোৱা নাছিলে ন, তেওঁ আকৌ যুঁজি আছিলে, আৰু প্ৰায় 1920 চনত আমেৰিকা আল্টিমেটলি মহিলাসকলক ভোটৰ অধিকাৰ দিয়া হ'ল। তাৰপিছত আমি উল্লেখ কৰিব লাগিব জেন এডামছ, তেওঁ অৰ্কেই মানে খুব সাহসী মহিলা আছিলে, আৰু তেওঁ এন জি অ' নিচিনাকৈ স্বেচ্ছাচাৰী সংগঠন স্থাপন কৰিছিলে, হাল হাউচ নামৰ, কেৰি নেশ্যনৰ কথা ক'ব লাগিব, টেম্পাৰেঞ্চ যিটো আমি কৈছিলোঁ অলপ আগতে ন, টেম্পাৰেঞ্চ মানে মুক্তভাৱে মানে আচৰণ কৰা, যিটো সাহস মহিলাই কৰিব পৰা নাছিলে ন, এই কথা তেওঁ খুব মহিলাসকলক সাহস দিছিলে। আৰু লগতে মাৰ্গেট চেংগাৰৰ কথা ক'ব লাগিব ন, তেওঁ আমেৰিকান বাৰ্থ কণ্ট্ৰল লীগৰ স্থাপনা কৰিছিলে 1921 চনত। চ' এইবোৰ সমস্যাক লৈ কিনে মহিলাই, বিশেষকৈ পাশ্চাত্যৰ পৰা আমি দেখিবলৈ পাইছোঁ যে বহুত প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল, যদিও তেওঁলোক আগবাঢ়ি গৈছিল। ইয়াৰ নেক্সট ভিডিঅ'ত যদি আমি বিভিন্ন ধৰণৰ দেশৰ যিবোৰ নাৰীবাদী আন্দোলন আছিলে তাৰ বিষয়ে আলোচনা কৰিম। থেংক ইউ।